সাবস্ক্রাইব কৰক টিকে মাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। বৰ্তমান আমি অকল যিসকলৰ হাতত নেকি 10 টকীয়া কইনছ আছে তেওঁলোকৰ বাবে এটা ভাল খবৰ উলিয়াই আনিছে আমাৰ অসম চৰকাৰ তথা ভাৰত চৰকাৰে। বন্ধু বান্ধৱীসকল, সেই খবৰটোনো কি আজি মই ইয়াৰ বিষয়ত ক'ম। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰীপাণ্ডে গৈ আপোনালোকে চাই আছে টিকে মাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, আপোনালোকে যিটো নেকি 10 টকীয়া কইনছ সৰ্বসাধাৰণতে পাই থাকে, সেই কইনছটোত আপোনালোকে কেতিয়াবা মিলাই চাব যে প্ৰত্যেকটো কইনছৰে পিছফালে যিডাল নেকি আঁচ থাকে সেইডাল বেলেগ বেলেগ থাকে। কিছুমানৰ 10ডাল থাকে, কিছুমানৰ 12ডাল থাকে আৰু কিছুমানৰ হয়তো 13ডালো থাকে। কিন্তু ইয়াক লৈ বহুতে কয় যে এই কইনছটো ৰিয়েল নহয়, ফেক কইনছ, বা যিডালত নেকি 10ডাল আঁচ থাকিব সেইটোহে ৰিয়েল কইনছ। আৰু বৰ্তমান কি হয়, আমাৰ বজাৰসমূহত 10 টকীয়া কইনছটো ল'ব নিবিচাৰে, সকলোৱে বিচাৰে এইটো ইয়াৰ ফেক কইনছ বা ৰিয়েল কইনছ নহয়। ইয়াৰ উপৰিও আপোনালোকে যদি বেংকত দিবলৈ যায়, বেংকতো ল'বলৈ অমান্তি হয় যে বেংকৰ অধিকাৰীও 10 টকীয়া কইনছটো ল'ব নিবিচাৰে। তেওঁলোকে বিভিন্ন ধৰণৰ অজুহাত দেখুৱায় যে আমাৰ লকাৰ নাই, আমি ল'ব নোৱাৰিম ইমানবোৰ কইনছ। কিন্তু বন্ধু বান্ধৱীসকল, এই ইয়াৰ পাছৰে পৰা আপোনালোকে যদি বেংকত কইনছটো দিবলৈ যায় আৰু আপোনাৰ যদি বেংক অধিকাৰীয়ে আপোনাৰ কইনছটো ল'বলৈ নিবিচাৰে, তেন্তে আপুনি বেংকৰ অধিকাৰীৰ ওপৰত গোচৰ দিব পাৰিব থানাত গৈ। আৰু সেই কইনছটো যদি তেওঁ নলয় তেন্তে তাৰ অধীনত তেওঁ বিভিন্ন ধৰণৰ জৰিমনা ভৰিব লাগিব। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ যিসকলৰ হাতত নেকি 10 টকীয়া কইনছ আছে আৰু যিসকলে নেকি ঘৰত এনেই পেলাই থৈছে সেই কইনছসমূহ নচলে বুলি, আপোনালোকে গৈ সম্পূৰ্ণৰূপে বেংকত ডিপজিট কৰিব পাৰিব আৰু তাৰ ৰূপত আপোনালোকে আপোনাৰ বেংকত পইচা ডিপজিট হৈ যাব। গতিকে বন্ধু বান্ধৱীসকল, এইটো এটা সুন্দৰ বাতৰি, কিয়নো আপোনালোকে হয়তো জানে যে আপোনালোকে যদি বিভিন্ন ধৰণৰ দোকানত দিবলৈ যায় বা সেয়া আপোনালোকে যদি ক'ৰবাত কিবা শ্বপিং কৰিবলৈ যায়, তেতিয়া যদি আপোনালোকে 10 টকীয়া কইনছটো দিয়ে তেতিয়া সেই 10 টকীয়া কইনছটো একচেপ্ট নকৰে। গতিকে এনে সময়ত আপোনালোকে 10 টকীয়া কইনছটো এতিয়াৰ পৰা দিব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে লাইক চাই কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যিসকলে মোৰ পৰিয়ালৰ নতুনকৈ আহিছে প্লিজ চেনেলৰ পৰা ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।